বন্ধুসকল অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশৰ ফালৰ পৰা আছে এটা খুব বেছি ভাল খবৰ। থাম্বনেইলখন দেখি হয়তো ধৰিব পাৰিছেই এই খবৰটো কি। হয় বন্ধুসকল, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশৰ আহি আছে এটা নতুন অসমীয়া গীত। গীতটিৰ নাম কি, গীতটি কেতিয়াকৈ মুক্তি পাব, অবিশেষ এই সকলোখিনি কথা জানিবলৈ পাব এই ভিডিঅ'টোত। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধুসকল, মই অবিনাশ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশৰ আহি আছে এটা নতুন অসমীয়া গীত, যোনটো গীতৰ নাম হৈছে কি দিন কি ৰাতি। বন্ধুসকল, এই গীতটি কণ্ঠদান কৰিছে কুসুম কৈলাশ আৰু স্বাস্তিকা শ্যাম। বন্ধুসকল, এই গীতটি লিৰিক লিখিছে কুসুম কৈলাশে আৰু লগতে এই গীতটি মিউজিক কৰিছে মৃদু পৱনে আৰু এই গীতটি মিক্স মাষ্টাৰ কৰিছে কৌস্তভ শইকীয়াই। বন্ধুসকল, এই গীতটিৰ এটা অংশ আমাৰ ওচৰত আছিল, চাওঁচোন বলক। কি দিন কি ৰাতি, নাযায় নোপোৱে নললে তোমাৰ নাম। মোৰ উশাহু তোমাৰে নামত, নিশাহু তোমাৰে নামত, তেজে তেজে তোমাৰ অভিমান। মই হাৰে পাওঁ তোমাৰে নামত, টোপনি যাওঁ তোমাৰ নামত, খোজে খোজে মৰমৰ অভিমান। বন্ধুসকল, আজিলৈ এইটো ইনফৰ্মেশ্যন আছিল। যদি আপোনালোকে কুসুম কৈলাশৰ গীত শুনি ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটোকো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো অল প্ৰেছ কৰি লওক, তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপোনালোকে সকলোতকৈ আগতীয়াকৈ চাব পাৰিব। বাৰু বন্ধুসকল, আজিলৈ ইমানেই, লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ।